নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি প্ৰস্তুত কৰিবলৈ লৈছোঁ বেহুৱা। কিছুমান ঠাইত ইয়াক খাৰলি বুলিও জনা যায়। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাব। আহক তেনেহ'লে ৰেচিপিটোৰ দিশে আগবাঢ়োঁ। বেহুৱা বা খাৰলি প্ৰস্তুত কৰিবৰ বাবে মই লৈছোঁ এয়া এপোৱামান জোখৰ সৰিয়হ। সৰিয়হখিনি মই এতিয়া মিক্সি জাৰত দি ভালদৰে মিহিকৈ গুড়ি কৰি ল'ম। সৰিয়হখিনি মই ভালদৰে ধুই লৈছিলোঁ আৰু টান ৰ'দত ভালদৰে শুকুৱাই লৈছিলোঁ। এয়া সৰিয়হখিনি ধুনীয়াকৈ গুড়ি কৰা হৈ গৈছে। এতিয়া সৰিয়হৰ গুড়িখিনি এটা পাত্ৰত উলিয়াই লৈছোঁ। ইয়াত এতিয়া আৰু ব্যৱহাৰ কৰিম আন্দাজমতে নিমখ আৰু সৰু চামুচেৰে এচামুচ জিৰা গুড়ি, কেইটামান শুকান জলকীয়া কেইটামান সৰু সৰুকৈ কাটি লৈছোঁ। এয়া লৈছোঁ কলখাৰ আৰু লৈছোঁ এয়া কলপাত। এইখিনি আমাক বেহুৱাখিনি বান্ধিবৰ বাবে লাগিব। কলপাতখিনি মই এয়া গেছত অকণমান সেকি লৈছোঁ, নহ'লে বেহুৱা বান্ধাৰ সময়ত কলপাতখিনি ফাটি যায়। এনেকৈ কৰিলে কলপাতখিনি কোমল হ'ব আৰু বেহুৱাখিনি বান্ধিবলৈ সুবিধা হ'ব। কলপাতখিনি আপোনালোকে অকণমান সময়ৰ বাবে ৰ'দত দিও ল'ব পাৰে। আনফালে এয়া সৰিয়হৰ গুড়িখিনি লৈ লৈছোঁ। এতিয়া ইয়াত আন্দাজমতে নিমখ দিছোঁ। জিৰা গুড়িখিনি দিছোঁ। লগতে এতিয়া কাটি লোৱা শুকান জলকীয়াখিনি দি দিছোঁ। এতিয়া গোটেইখিনি চামুচ এখনৰ সহায়েৰে ভালদৰে মিহলাই ল'ম। এইখিনি ধুনীয়াকৈ মিহলাই লোৱা হৈ গৈছে। এতিয়া এইখিনি কলখাৰ দি ভালদৰে সানিব লাগিব। এয়া মই অলপ অলপকৈ খাৰ দি গৈছোঁ। হাতেৰে এইখিনি এতিয়া ভালদৰে সানি ল'ম। এইখিনি শুকাই অহাত আৰু অকণমান খাৰ ইয়াত দি দিছোঁ। এতিয়া আকৌ ভালদৰে সানিছোঁ। কলখাৰখিনি দিওঁতে অলপ অলপকৈ দিব লাগে, নহ'লে বেছিকৈ দি দিলে বেছি ঢিলা হৈ যাব পাৰে আৰু বেহুৱাখিনি বান্ধাত অসুবিধা হ'ব। এয়া বেহুৱাখিনি সনা প্ৰায় হৈ গৈছে। এতিয়া এইখিনি কলপাতত দি টোপোলা বান্ধি ল'ম। এয়া মই অলপমান কলপাতত দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে বান্ধি ল'ম। এইখিনিত এতিয়া পানী লগাব নালাগিব। পানী লাগিলে বেহুৱাখিনি ভেকুৰি যোৱাৰ সম্ভাৱনা থাকে। এয়া মোৰ এটা বেহুৱা টোপোলা বন্ধা হৈ গ'ল। একেদৰেই মই আৰু এটা বেহুৱা টোপোলা বান্ধি ল'ম। গৰমৰ দিনত পঁইতা ভাতৰ লগত এই বেহুৱা খাবলৈ বৰ ভাল লাগে। এতিয়া এই টোপোলাকেইটা ৰ'দত দি থাকিব লাগিব আৰু 2-3 দিনৰ পাছত খাবৰ বাবে উপযুক্ত হৈ পৰিব। এই টোপোলাকেইটা পলিথিনৰ ঠোঙাত ভৰাই ফ্ৰিজতো থৈ দিব পাৰি, কিন্তু চাব যাতে তাত পানী নালাগে। এয়া আমাৰ বেহুৱাখিনি টোপোলা বন্ধা হৈ গ'ল। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিল। তেনেহ'লে আজিলৈ আহোঁ। পুনৰ লগ পাম আন এটি নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।